মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ ক্লাছ 10ৰ প্ৰথমটো লেসন এ লেটাৰ টু গড যোৱাটো ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ কিদৰে লেন্সৰ কৃষিভূমি শিলাবৃষ্টিয়ে কেনেদৰে ধ্বংস কৰিছিল আৰু তেওঁলোকে কিদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল তেওঁলোকৰ এটাই মাত্ৰ আশা আছিল ভগৱানৰ পৰা সহায় বলা তেন্তে আমি পিছৰ অংশ আলোচনা কৰোঁ But in the hearts of all who live in that solitary house, in the middle of the valley, there was a single hope, help from God. But in the hearts of all who live in that solitary house, সেই নিৰ্জন ঘৰটোত বাস কৰা মানুহবিলাকৰ হৃদয়ত there was a single hope, help from God. এটাই মাত্ৰ আশা আছিল ভগৱানৰ পৰা সহায় Don't be so upset. বিচলিত নহবা Even though this seems like a total loss. যদিও সকলোবোৰ হেৰুৱা গ'ল বিচলিত নহবা Remember, মনত ৰাখিবা No one dies of hunger. ভোকত কোনেও নমৰে That's what they say. সিহঁতে কয় No one dies of hunger. ভোকত কোনেও নমৰে All through the night, গোটেই ৰাতি লেন্সে ভাবিছিল only of his one hope, the help of God, ভগৱানৰ পৰা সহায় whose eyes, যাৰ চকুৱে নেকি as he had been instructed, তেওঁক যিদৰে নিৰ্দেশ দিয়া হৈছে see everything, সকলোবোৰ দেখিছে even what is deep in one's conscience, তেওঁৰ অন্তৰত নিহিত হৈ থকা সকলোবোৰ কথা যিয়ে নেকি দেখিছে লেন্স was an ox of a man, লেন্সো আছিল কঠোৰ পৰিশ্ৰমী working like an animal in the fields, যিয়ে নেকি জন্তুৰ দৰে খেতিপথাৰত পৰিশ্ৰম কৰিছিল but still he knew how to write, কিন্তু তেওঁ জানিছিল যে কিদৰে লিখা হয় তেওঁ জানিছিল the following Sunday at daybreak, পিছৰ দেওবাৰটোত ৰাতিপুৱা he began to write a letter, তেওঁ এখন চিঠি লিখিবলৈ আৰম্ভ কৰিছিল which he himself would carry to town, যিখন তেওঁ চহৰলৈ লৈ গৈছিল and place in the mail, আৰু ডাকত দিছিল It was nothing less than a letter to God, সেইখন ভগৱানৰ লিখা চিঠিক বাদে আন একো নাছিল God, হিৰত তেওঁ লিখিছিল ভগৱান if you don't help me, তুমি যদি সহায় নকৰা my family and I will go hungry this year, মই আৰু মোৰ পৰিয়াল এই বছৰটোত অনাহাৰে কটাব লাগিব I need 100 pesos, মোক 100 টকাৰ প্ৰয়োজন in order to sow my field again, পুনৰবাৰ কৃষি কৰ্ম কৰিবলৈ মোক 100 টকাৰ প্ৰয়োজন and to live until the crops comes, আৰু যেতিয়ালৈকে পুনৰবাৰ শস্য নাপাওঁ because the hailstorm, কাৰণ শিলাবৃষ্টিয়ে যি তেওঁৰ শস্যভূমি নষ্ট কৰিলে সেই কথা ইয়াত বৰ্ণনা কৰিছে he wrote to God, আৰু তেওঁ লগতে লিখিছে to God, ভগৱান বুলি লিখিছে ভগৱানলৈ বুলি তেওঁ লিখিছে on the envelope, আৰু তেওঁৰ এনভলপৰ ওপৰত লিখিছিল ভগৱানলৈ বুলি put the letter inside and still traveled went to town, আৰু তেওঁ সেইটো চিঠিখন খামৰ ভিতৰত ভৰাইছিল আৰু সেইখন তেওঁ চহৰলৈ লৈ গৈছিল at the post office he placed a stamp, এটা ষ্টাম্প লগাইছিল on the letter, চিঠিখনত তেওঁ এটা ষ্টাম্প লগাইছিল and drove into the mailbox, আৰু সেইটো তেওঁ ডাকত দিছিল One of the employees, এজন কৰ্মকৰ্তা who was a postman and also helped at the post office, যিজন আছিল postman বা পিয়ন আৰু তেওঁ লগতে post officeৰ বাকীবোৰ কামত সহায় কৰিছিল went to his boss, তেওঁৰ উচ্চপদস্থ বিষয়াজনৰ ওচৰলৈ গৈছিল laughing heartily, হাঁহি হাঁহি and showed him the letter to God, আৰু ভগৱানলৈ লিখা এই চিঠিখন তেওঁৰ বিষয়াজনক দেখুৱাইছিল never in his career, তেওঁৰ কৰ্মজীৱনত as a postman, তেওঁ পিয়ন হিচাপে কাম কৰি থকা তেওঁৰ কৰ্মজীৱনত had he known that address, সেই ঠিকনাটো কেতিয়াও দেখা নাছিল the postmaster a fat amiable, postmasterজন আছিল এজন শকত আৰু বন্ধুত্বসুলভ Philo also broke out laughing, তেওঁ হাঁহিছিল but almost immediately he turned serious, আৰু তেওঁ কিছু সময় পিছতে চিৰিয়াছ হৈছিল tapping the letter on the desk, চিঠিখন তেওঁ ডেস্কত ৰাখিছিল commented, মন্তব্য কৰিছিল
what faith কি বিশ্বাস I wish I had the faith of the man who wrote this letter কি বিশ্বাস এই মানুহজনৰ যিয়ে নেকি চিঠিখন লিখিছে who wrote this letter starting up a correspondence with God যিয়ে নেকি ভগৱানৰ লগত সংযোগ বা যোগাযোগ স্থাপন কৰিব বিচাৰিছে so in order not to shake the writer's faith in God so in order not to shake আৰু হে বিশ্বাস ভংগ কৰা নহওক the writer's faith in God যিজনে নেকি চিঠিখন লিখিছে তেওঁৰ বিশ্বাস যাতে ভংগ নহয় the postmaster came up with an idea postmaster জনে এটা উপায়ৰ কথা ভাবিছিল answer the letter চিঠিখনৰ উত্তৰ দিম বুলি তেওঁ ভাবিছিল but when he opened it কিন্তু তেওঁ এখন যেতিয়া খুলিছিল it was evident এইটো স্পষ্ট হৈ পৰিছিল যে to answer if he needed something more than goodwill ink and paper তেওঁ যেতিয়া চিঠিখন খুলিছিল উত্তৰ দিয়াৰ কথা ভাবিছিল এইটো স্পষ্ট হৈ পৰিছিল যে চিঠিখনৰ উত্তৰ দিব লাগিলে এতিয়া সদিচ্ছা চিয়াহী আৰু কাগজৰ বাহিৰেও আন কিবা বস্তুৰ প্ৰয়োজন হ'ব অৰ্থাৎ লেন্সয়ে যিগতিকে ভগৱানৰ পৰা 100 টকা বিচাৰিছিল গতিকে চিঠিখনৰ উত্তৰ দিব লাগিলে এতিয়া সদিচ্ছা চিয়াহী আৰু কাগজৰ বাহিৰেও আৰু কিবা বস্তুৰ প্ৰয়োজন হ'ব অৰ্থাৎ টকাৰ প্ৰয়োজন হ'ব but he stuck to his resolution তেওঁ কিন্তু তেওঁৰ সিদ্ধান্তত অটল আছিল he asked for money from his employees তেওঁ কৰ্মকৰ্তাসকলৰ পৰা টকা বিচাৰিছিল he himself gave a part of his salary আৰু তেওঁ নিজৰ দৰমহাৰ কিছু অংশ দিছিল and several friends of his were obliged to give something for an act of charity আৰু তেওঁৰ বন্ধুবৰ্গও এই দান কাৰ্যত কিছু অৰিহণা দিবলৈ বাধ্য হৈছিল it was impossible for him এইটো তেওঁৰ কাৰণে অসম্ভৱ আছিল together the 100 pesos এইটো তেওঁৰ কাৰণে অসম্ভৱ আছিল 100 টকা একলগ কৰাটো তেওঁৰ কাৰণে অসম্ভৱ আছিল so he was able to send the farmer only a little more than half হে তেওঁ কৃষকজনক বা খেতিয়কজনক অৰ্থাৎ লেন্সক 100 টকাৰ আধাতকৈ বেছি অংশহে দিবলৈ সক্ষম হৈছিল অৰ্থাৎ তেওঁ 100 টকা একলগ কৰাটো তেওঁৰ পক্ষে অসম্ভৱ আছিল সেইকাৰণে তেওঁ আধাতকৈ কিছু বেছি টকা দিবলৈ সক্ষম হৈছিল he put the money in an envelope তেওঁ টকাখিনি এটা খামৰ ভিতৰত ভৰাইছিল এড্ৰেছ টু লেন্স আৰু লেন্সলৈ পঠাই দিছিল and with it a letter containing only a single word as a signature God আৰু তেওঁ লগতে এখন চিঠি লিখি দিছিল য'ত নেকি এটাই মাত্ৰ শব্দ লিখা আছিল সহি হিচাপে ভগৱান বুলি কাৰণ লেন্সই যিগতিকে ভগৱানলৈ চিঠিখন লিখিছিলে আৰু লেন্সই যিগতিকে চিঠিখন ভগৱানৰ পৰা আহিব বুলি আশা কৰিছিলে গতিকে তেওঁৰ আস্থাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে চিঠিখনত এটাই মাত্ৰ শব্দ লিখি দিছিল এটা সহি হিচাপে ভগৱান যাতে লেন্সই ভাবে যে চিঠিখন ভগৱানৰ পৰা আহিছে The following Sunday Lenso came a bit earlier পিছৰ দেওবাৰটোত লেন্সয়ে কিছু সোনকালে আহিছিল then usual to ask আনদিনাতকৈ to ask if there was a letter for him তেওঁৰ নামত কিবা চিঠি আহিছেনে সেইটো সুধিবৰ কাৰণে তেওঁ পিছৰ দেওবাৰটোত আনদিনাতকৈ অলপ সোনকালে আহিছিল it was the postman himself who handed the letter postman জনে নিজে তেওঁৰ হাতত চিঠিখন দিছিল while the postmaster আনহাতে postmaster জনে experiencing the contentment বিষয়টো তেওঁ লক্ষ্য কৰিছিল of a man who has performed a good deed যিয়ে নেকি এটা ভাল কাম কৰিছিল look on from his office তেওঁ অফিচৰ পৰাই লক্ষ্য কৰিছিল যে চিঠিখন পোৱাৰ পিছত লেন্সয়ে কেনেকুৱা ৰিয়েক্ট কৰে কেনেকুৱা লেন্সক লক্ষ্য কৰিছিল লেন্সো showed not the slightest surprise লেন্সো কিন্তু অলপ আচৰিত হোৱা নাছিল on seeing the money টকাখিনি দেখাৰ পিছতো লেন্সো কিন্তু অলপ আচৰিত হোৱা নাছিল such was his confidence তেওঁৰ এনেকৈ আছিল আত্মবিশ্বাস but he became angry কিন্তু তেওঁ খং কৰিছিল angry when he counted the money যেতিয়া টকাখিনি হিচাপ কৰিছিল তেতিয়া কিন্তু লেন্সৰ খং উঠিছিল God could not have made a mistake ভগৱানে নিশ্চয় ভুল নকৰে nor could he have done it লেন্সো what he had requested লেন্সয়ে যিগতিকে ভগৱানলৈ টকাখিনি অনুগ্ৰহ কৰি চিঠিখন লিখিছিল আৰু ভগৱানে যিগতিকে তেওঁৰ অনুগ্ৰহ ৰাখিছিল গতিকে ভগৱানে নিশ্চয় ভুল নকৰে ভগৱানে নিশ্চয় কমকৈ টকা দিয়া নাছিল লেন্সয়ে ভাবিছিল টকাখিনি নিশ্চয় পোষ্ট অফিচৰ কৰ্মকৰ্তা সকলে আত্মসাৎ কৰিছে immediately লেন্সো went up to the window শীঘ্ৰে লেন্সয়ে খিৰিকীৰ কাষলৈ গৈছিল to ask for paper and ink চিয়াহী আৰু কাগজ বিচাৰি on the public writing table ৰাজহুৱা লেখা টেবুলৰ ওপৰত he started to write
তেওঁ লিখিবলৈ আৰম্ভ কৰিছিল উইথ মাছ ৰুইংক্লিং অফ হিজ ব্ৰকাছ বাই দ্য এফৰ্ট হি হেড টু মেক টু এক্সপ্ৰেছ হিজ আইডিয়াছ তেওঁ যেতিয়া তেওঁৰ চিন্তাবোৰ প্ৰকাশ কৰিবলৈ চিঠিখন লিখিবলৈ আৰম্ভ কৰিছিল তেওঁ ভ্ৰু দুটা কচ খাই গৈছিল কপালত বলিৰেখা স্পষ্ট হৈ পৰিছিল when he finished তেওঁ যেতিয়া লিখা সমাপ্ত কৰিছিল he went to the windows to buy a stamp তেওঁ লিখা শেষ হোৱাৰ পিছত এটা ষ্টাম্প কিনিবলৈ খিৰিকীৰ কাষলৈ পুনৰ গৈছিল which he licked and then affixed আৰু সেইটো তেওঁ জিভাত লগাই affixed the envelope ওপৰত লগাই দিছিল a blow of his fist তেওঁ হাতেৰে এটা চাপ দি চিঠিত এনভেলপৰ ওপৰত ষ্টাম্পটো লগাই দিছিল দ্য মোমেণ্ট দ্য লেটাৰ ফেল ইন দ্য মেইল বক্স আৰু তেওঁ চিঠিখন মেইল বক্সত তেওঁ ডাকত দিছিল দ্য পষ্টমাষ্টাৰ ৱেন টু অপেন ইট পষ্টমাষ্টাৰজনে তাৰ পিছতে চিঠিখন খুলিবলৈ গৈছিল ইট ছেইড ইয়াত লিখা আছিল ইয়াত কোৱা হৈছিল গড অফ দ্য মানি ডেট আই আস্ক হে ভগৱান মই যিখিনি টকা বিচাৰিছিলোঁ ফৰ অনলি 70 পেছছ ৰিচ মি মাত্ৰ মই 70 টকাহে পালোঁ চেণ্ট মি দ্য ৰেষ্ট বাকীখিনি টকা মোক পঠিয়াই দিয়া চিন্স আই নিড ইট ভেৰি মাছ সেইখিনি মোৰ বহুত প্ৰয়োজন বাট ডোণ্ট চেণ্ড ইট টু মি থ্ৰু দ্য মেইল কিন্তু মোক এইখিনি ডাকযোগে নপঠাবা বিকজ দ্য পোষ্ট অফিচ এমপ্লয়িজ আৰ এ বাঞ্চ অফ ক্ৰুকছ কাৰণ পোষ্ট অফিচৰ কৰ্মকৰ্তাসকল এটা বদমাছৰ দল লেন্স আৰু লেন্স বুলি চহী কৰি দিছিল ছাত্ৰ ছাত্ৰীসকল এই লেটাৰ টু গড পাঠটোৰ অসমীয়া আলোচনা ইমানতে শেষ হ'ল অহাটো ভিডিঅ'ত আমি আলোচনা কৰিম এই পাঠটোৰ কুৱেশ্যন এনচাৰসমূহ ধন্যবাদ